এভরিওয়ান মই পাহি মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোকে সকলে ভালে আছে আৰু আজি মই আপোনালোকৰ ওচৰত এটা টেস্টি আৰু হেলদি ৰেচিপি লৈ আহিছো আৰু হেয়া হৈছে পচলাৰ এটা টেস্টি আৰু হেলদি ৰেচিপি আজি মই ভাবিছো পচলা চিকেনৰ লগত বনাম আৰু মই কেনেদৰে বনাও তাকে ভাবিছো আপোনালোকক দেখুৱাও বুলি তাতে মই পচলাখিনি চপ কৰি লম আৰু এটো মই একেবাৰে হৰুকেও চপ কৰা নাই একেবাৰে ডাঙৰকেও কৰা নাই মিডিয়াম সাইজত কৰিছো আৰু এটো মই ওয়ান্ডাৰ শেপৰ চপ আনফালে মই ধনিয়া গুটি নহৰু 3 ফুটামান আৰু ৰঙা জলকীয়া শুকান পেষ্ট কৰি লম গ্ৰাইণ্ডাৰত আৰু এয়া পেষ্ট কৰি লোৱা মছলাখিনি তেজপাত এখিলা ডালচেনি ইলাচি আৰু পিঁয়াজ 3টা লৈছোঁ সোৱাদ অনুসৰি জলকীয়া আৰু গ্ৰাইণ্ডাৰত পিচি লোৱা পচলাখিনি আৰু চিকেন 1/2 কেজি লৈছোঁ আৰু আনফালে মই পেন এখনত পানী অলপ বইল কৰিছোঁ তাতে মই পচলাখিনি 1 মিনিটৰ কাৰণে বইল কৰি লওঁ পচলাখিনি মই বেছি বইল কৰা নাই বেছি বইল কৰিলে পাছত বেছি গলি যাব সেইটো কাৰণে 1 মিনিটৰ কাৰণে বইল কৰিছোঁ আৰু ঢাকোনখন দি লৈছোঁ ঢাকোনখন মই 1 মিনিটৰ কাৰণে দিছোঁ আৰু আনফালে মই পেন এখনত মিঠাতেল দি লৈছোঁ আৰু ইয়াত মই দি লওঁ কাটি লোৱা পিঁয়াজখিনি গোটেই পিঁয়াজখিনি মই দি লৈছোঁ আৰু ভালদৰে মই ভাজি ল'ম পিঁয়াজখিনি পিঁয়াজৰ ৰং সলনি নোহোৱালৈকে অলপ দেৰি ভাজি ল'ম আৰু এতিয়া মই দি লৈছোঁ জলকীয়া তেজপাত ডালচেনি ইলাচি আৰু ভালদৰে মিক্স কৰি ল'ম পিঁয়াজৰ ৰং সলনি হৈছে আৰু এতিয়া মই হালধি গুড়ি 1 চামুচ দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ হালধি গোন্ধ নোযোৱালৈকে আৰু এতিয়া মই গ্ৰাইণ্ডাৰত পিচি লোৱা মছলাখিনি ভালদৰে মিক্স কৰি লওঁ 1 মিনিটৰ কাৰণে ভাজি লৈছোঁ মছলা গোন্ধ নোযোৱালৈকে গেছটো মই মিডিয়াম ফ্লেমত দি থৈছোঁ আপোনালোকে চাই ল'ব কিমান দিয়ে গেছৰ ফ্লেমটো 1 মিনিটৰ পাছত ভজাৰ পাছত দেখিছে তেল এৰিব লৈছে মছলাখিনি আৰু এতিয়া মই চিকেনখিনি দি লৈছোঁ মছলাখিনিৰ লগত চিকেনখিনি ভালদৰে মিক্স কৰি ল'ব লাগিব ভালদৰে মিক্স কৰি লৈছোঁ আৰু গেছটো মই মিডিয়াম ফ্লেমত দি থৈছোঁ চিকেন মছলা 1 চামুচ দি লৈছোঁ জিৰা মছলা 1 চামুচ সৰু চামুচেৰে আৰু ৰঙা জলকীয়া পাউডাৰ 1/2 চামুচ দিছোঁ এইটো অপশ্যনেল হয় আৰু ভালদৰে মিক্স কৰি লৈছোঁ ইয়াত কোনো মই পানী ব্যৱহাৰ নকৰোঁ আৰু এয়া 1 মিনিট ভজাৰ পাছত আদা নহৰু পেষ্ট অলপ দি লওঁ নহৰু পেষ্ট গোন্ধ নোযোৱালৈকে অলপ দেৰি ভাজিম আৰু এতিয়া মই পচলাখিনি দি লৈছোঁ হাফ বইল কৰি লোৱা পচলাখিনি যিহেতু পচলাত পানী থাকে সেইটো কাৰণে মই কোনো পানী ব্যৱহাৰ কৰা নাই ইয়াত চিকেন আৰু পচলাখিনি আৰু ভালদৰে মই ভাজি ল'ম আৰু পচলা আমাৰ হেলথৰ কাৰণে বহুতেই ভাল সেইটো কাৰণে আপোনালোকে এনেদৰে বনাই খাই চাব আৰু এতিয়া সোৱাদ অনুসৰি মই নিমখ দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়াৰ পৰা গোন্ধ আহিবলৈ ষ্টাৰ্ট হৈছে আৰু বহুতেই ধুনীয়া গোন্ধাই আছে আৰু 1 মিনিটৰ কাৰণে মই মিডিয়াম ফ্লেমত দি থ'ম আৰু ইয়াত ঢাকোনখন আঁতৰাই কিনি জালুকৰ গুড়ি 1/2 চামুচ দি লৈছোঁ সৰু চামুচেৰে জালুকৰ গুড়ি দিলে খাবলৈ বহুতেই সোৱাদ হয় যিহেতু চিকেনত জালুকৰ গুড়ি দিলে এনেও সোৱাদ হয় খাবলৈ আৰু এয়া গাৰ্নিচিঙৰ কাৰণে ধনিয়া পাত দি লৈছোঁ নগা ধনিয়া পাত আছিলে যিহেতু মোৰ সেইটো কাৰণে নগা ধনিয়া পাত দি লৈছোঁ আৰু এনেদৰে বনাই খাই চাবচোন বহুতেই টেষ্টি আৰু হেলদি হয়